আৰু এখন যেন চিৰপৰী দেশ হ'বলৈ গৈ আছে কানাডা। কাৰণ কানাডাৰ সৈতে আমাৰ সম্পৰ্ক ঠিক এডাল সূতাত যেনে তেনে লাগি আছে, আৰু যিকোনো মুহূৰ্তৰ ভিতৰত সেই সূতাডাল যদি ছিগি যায় তেতিয়াহ'লে সম্পৰ্ক শেষ। আপুনি চাবলৈ আৰম্ভ কৰিছে বিশেষ সম্প্ৰচাৰ, মই কৃপাঞ্চল প্ৰাজবংশী। কিয় হ'ল হঠাৎ এনেধৰণৰ এক পৰিঘটনা? কানাডাৰ সৈতেতো আমাৰ ভালেই চলি আছিল, বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত কানাডাৰ সৈতে আমাৰ বিৰাট এটা সুসম্পৰ্ক, অৰ্থনৈতিক ক্ষেত্ৰতো আমাৰ এটা সুসম্পৰ্ক। কিন্তু তাৰ পাছতো কানাডাখনৰ সৈতে আমাৰ এনেধৰণৰ এক পৰিৱেশ কিয় হৈছে? কিয় আমি এনে এটা দিশলৈ অগ্ৰসৰ হৈছোঁ? সবিস্তারে কথা পাতিবলৈ চেষ্টা করছো। কানাডাখনক আমি ভাল পাবলৈ চেষ্টা করে থাকো, কিন্তু কানাডাখনে আমাক ভাল যেন নাপায়। কানাডাত চাব মাটিকালিও আমার তুলনাত যথেষ্ট বেশি। আমি পরিসংখ্যা হিসাবত পরবর্তী সময়ত আপনার জানাই থাকবলৈ চেষ্টা করি। মাটিকালির হিসাবত আমাতক আটাইতকৈ বেশি, তেওঁলোক আমাতকৈ প্রায় চারিগুণ বেশি আছে তেওঁলোকৰ মাটিকালি। জনসংখ্যার ক্ষেত্রে আমি আকো বহু গুণেই বেশি। এটা গুণাগুণ গুণ যদি চাবলে যাওয়া যায় তেতিয়া হলে প্রায় 80-70-80 গুণ মান তো বেশি হমে জনসংখ্যার ক্ষেত্রে। কিন্তু তার পাছতো কানাডা আর ভারতের মাজর এই যুদ্ধখন কিয় লাগিছে, কেতিয়ার পৰা লাগিছে? ইতিমধ্যে আপনার জানাই আছো সেই খবর যে কানাডাই আমার যেগুলি কূটনৈতিক সচিব ভারতের কানাডাত থকা যেগুলি আটাইতক শীর্ষত আছিল হেড, তেখেতক তারপর অপসারণ করে দিলে। আর লগে ভারতেও আমার তাত কানাডার যেগুলির প্রতিনিধি আছিল তেখেতক ইয়ারপর অপসারণ করে দিলে। কথা বলা ইমান সহজ নহয় যে তই আমার ঘর খেলগুটি দলিয়াইছ, মই তহঁতর ঘর খেলগুটি দলিয়াম। দুখন দেশের মাজর সম্পর্ক প্রতিনিধিত্ব করা, রাজনৈতিক কূটনৈতিক দিকট চা দুগী শীর্ষ বিষয়াক প্রথমতে কানাডায় বহিষ্কার করে দিলে, নিলম্বন করে দিলে, আর লগে ভারতেও কানাডার গড়াকীক নিলম্বন করে দিলে। কথাবর ইমান সহজ হওয়া হলে ভালেই আছিল, কিন্তু ইমান সহজ হয়ে থাকা নাই। দুইখান দেশের মাজর যেডাল সম্পর্ক মাত্র অকনমান সূতাত লাগি আছে, যিকোনো মুহূর্তত সেই সম্পর্ক নোহা হয়ে যাব পারে। এটা আপনার জানাবলে চেষ্টা করে গেছো যে মিনি টেন এখন পাকিস্তানি আকো গড় লৈছে কানাডাত। পাকিস্তান যে আমার চিরবৈরী শত্রু, তেনেক কানাডাখনও আমার চিরবৈরী হবলে গৈ আছে। ইয়াত দুঃখ কার, কিহর বাবে কানাডাখন এনে এক পরিবেশের সূচনা করার ক্ষেত্র আগ্রহা হয়ে আছে? কিয় ভারতের সঙ্গে শত্রুতা কানাডার? আপনি হয়তো বিভিন্ন সময় দেখিছে সোশ্যাল মিডিয়া, বিভিন্ন ভিডিওজ আপনি দেখিছে, তাত যত কোয়া হয়েছে যে কানাডাত যেহেতু টকার মূল্য আমার ইয়াত যদি 70 টাকা প্রায়, তেনহলে কানাডাত $1 কানাডিয়ান ডলার, অর্থাৎ প্রায় 70 গুণ বেশি। পরিসংখ্যা হিসাবত যদি আপনার শুদ্ধকৈ কবলে যাওয়া যায়, এই মুহূর্তত আমার 61.83 টাকা কানাডিয়ান ডলারের 1 টাকা। এটা এইটে এই সূচনা নকরে যে অর্থনৈতিকভাবে কানাডা আমাতক বহুত আগবঢ়া, সেটা নহয়। কিন্তু আপনি চাব পারে যে যদি আপনি তালে কানাডালে যায় তেতিয়াহলে আপনি বহু টাকা খরচ করলেহে সিহঁতর 1 ডলারের সমসাময়িক হব। গতি বহু ক্ষেত্রে আমি দেখবলে পাও ভারতের প্রব্রজন হয়ে বা ভারতের বহু সংখ্যক লোকের প্রব্রজন বলে কলে ঠিক টার্মটা ভুল হব, কিন্তু বহু সংখ্যক লোকের কর্মর সূত্রে তালে যায়, তাদের বাসিন্দা হয়েছে, তাতে থাকবলে লৈছে, কানাডাখনকে আপন করে লৈছে। আর তাতধরণে থাকবলে যাওয়া বা কামর সূত্রে যাওয়া লোকের সংখ্যা যথেষ্ট বেশি বিশ্বর ভিতরতে ভারতের প্রবাসী ভারতীয় থাকা ঠাইর যদি কব পৰা যায় বা এখন দেশ কব পৰা যায় তেন্তে অন্যতম কানাডা, যত ইমান প্রবাসী ভারতীয় আছে। তারপিছতো এটা কানাডাখনে যদি এক প্রকার শত্রু হয়ে যায় তেতিয়াহলে কি হব? কিয় কানাডায় তেনেকুৱা কৰিছে? ইয়ার আসল কারণটো হৈছে খালিস্তানি। খালিস্তানিক প্রশ্রয় দিয়ে কানাডায়, আর এই ক্ষেত্রে প্রধানমন্ত্রী জাস্টিন ট্রুডো বিশেষভাবে আগ্রহ। জাস্টিন ট্রুডোর ছত্র ছায়াত এটা খালিস্তানি তাত ডাঙর দীঘল হয়েছে, খালিস্তানি সার পানি পাইছে, আর এখন রক্ষা কবচও জাস্টিন ট্রুডোয় দি আছে। আর কানাডার এই প্রধানমন্ত্রীগুলি করে থাকা এই কামটুক বারম্বার সকিয়াই রখা হয়েছে ভারতের পর, এইবার এইবারে নহয়, এই এই চেইনডাল এই এই সম্পর্কটো
এটা এটা আঙুলি বহুত দিনৰ পৰা খোল খাই আছে এনেকুৱা নহয় যে হঠাৎ আজি এৰ খাই গ'ল আৰু দুটা দুখন দেশৰ মাজৰ যি মিত্ৰতা সেয়া নোহোৱা হৈ গ'ল আপোনাক পৰিসংখ্যা হিচাপত বুজাই দিবলৈ চেষ্টা কৰি আছো যে কিহৰ কাৰণে হৈছে আমাৰ যিগৰাকী বিদেশ মন্ত্ৰী এছ জয়শংকৰ তেওঁ বাৰম্বাৰ তেওঁলোকৰ বিদেশ মন্ত্ৰীৰ সৈতে কথা পাতি থাকে আৰু তেওঁ জনায়ছে যে আপোনালোকে খালিস্তানীক ইমান প্ৰশ্ৰয় নিদিব কাৰণ ইয়াত খালিস্তানীক বেন কৰা হৈছে নিষিদ্ধ ঘোষণা কৰা হৈছে আৰু সেইসকলক আপোনালোকে তাত প্ৰশ্ৰয় দিলে আপোনালোক এক প্ৰকাৰ আমাৰ শত্ৰুৰ দৰেই বিহেভ কৰা বুজাব যেনেকৈ পাকিস্তানীয়ে জেহাদী পঠিয়াবৰ কাৰণে চেষ্টা কৰি আছে পাকিস্তানৰ কথা বেলেগকৈ ক'বলৈ নাযাওঁ আজি কিন্তু কানাডাও ঠিক তেনেকুৱাই কৰি আছে এই সেইসকলে জেহাদী এইসকলে খালিস্তানী পাৰ্থক্য মাত্ৰ ইমানখিনি এইসকল খালিস্তানী হৈছে যিয়ে আমাৰ শিখ সম্প্ৰদায়ৰ বহু লোক আমাৰ সৈতে বসবাস কৰে ভাৰতত বসবাস কৰে আমি সকলোকে আপোন কৰি লওঁ তেওঁলোক আমাৰ নিজৰে মানুহ আমি তেনেকৈয়ে ভাবোঁ আৰু সেই শিখসকলেও কেতিয়াও কোৱা নাই যে আমাক খালিস্তান এখন লাগে এওঁলোকে পৃথক খালিস্তান এখন দাবী কৰিছিল পঞ্জাৱত তেওঁলোকক পৃথক খালিস্তান এখন লাগিবই আৰু যেতিয়া সেই পৃথক খালিস্তানখন আৰু সেয়া সম্ভৱ নহয় এখন দেশত বাৰম্বাৰ পৃথকে পৃথকে একো একোখন দেশ ঘোষণা কৰি থকা কোনো কাৰণত সম্ভৱ নহয় সেয়া ভৌগোলিক দিশৰ পৰাই হওক অৰ্থনৈতিক দিশৰ পৰাই হওক আৰু এখন নিজৰ দেশৰ মাজতে তাক বিভক্তিকৰণ কৰা কোনো কাৰণত সহজ কথা নহয় কিন্তু খালিস্তান একাংশ খালিস্তানে খালিস্তানীয়ে সেইখিনি কথা নামানে তেওঁলোকক খালিস্তান এখন পৃথককৈ লাগে আৰু সেই পৃথকীকৰণ ইমান সহজ নোহোৱাৰ কাৰণে এওঁলোকে বিৰোধিতা কৰি বেলেগলৈ গুচি যায় য'তে তেওঁলোকে প্ৰশ্ৰয় পায় এটা কথা মন কৰিবলগীয়া এওঁলোক কানাডালৈ যায় কানাডালৈ গৈ তেওঁলোকে তাত কেইদিনমান থাকে থাকি তেওঁলোক তাৰ পৰা বাহিৰে বাহিৰে পাকিস্তান যায় পাকিস্তানত অস্ত্ৰ শস্ত্ৰ সকলো শিকি আহি তেওঁলোক আকৌ ভাৰতত প্ৰৱেশ কৰি উৎপাত কৰে ভাৰতৰ লগতে বিভিন্ন ঠাইত প্ৰৱেশ কৰি উৎপাত কৰে ভাৰতীয় গালিগালাজ দিয়ে গালিগালাজ কৰে আৰু এওঁলোকে ভাৰতীয় হিচাপে থাকি এক্টিং কৰি শিখসকলৰ মাজত সোমাই তেওঁলোককে বদনাম কৰি ভাৰতৰ বিভিন্ন ক্ষেত্ৰত এওঁলোকে কুটাঘাতৰ সংঘটিত কৰি আহিছে নিজৰ মানুহ বুলি পৰিচয় দি এওঁলোকে কুটাঘাত সংঘটিত কৰি আহিছে বহু সময়ত ধৰিব নোৱাৰি যে এওঁলোক কানাডিয়ানৰ খালিস্তানী লোক এওঁলোক আমাৰ ঘৰৰে শিখ ভাই বুলি আমি সকলোৱে আদৰি লওঁ আৰু এওঁলোকে শিখ ভাইকটো দিয়েই শিখসকলকতো তেওঁলোকে ধোকা দিয়েই সমান্তৰালকৈ সমগ্ৰ দেশখনক ধোকা দি আহিছে আৰু এই ক্ষেত্ৰত প্ৰশ্ৰয় কানাডাই দি আহিছে পাকিস্তান মাত্ৰ এটা ষ্টপেজহে তাত তেওঁলোকে বেয়াখিনি শিকি আহে কানাডাৰ পৰা আহি খালিস্তানত পাকিস্তানত থাকিল পাকিস্তানৰ পৰা এওঁলোক খালিস্তানখিনি ভাৰতলৈ আহিল ভাৰতত এনেধৰণে এওঁলোকে ঘূলি মিলি যায় সকলোৰে সৈতে মিল খাই যায় আৰু মিলি তেওঁলোকে কুটাঘাতৰ ঘটনা সংঘটিত কৰে আৰু তাৰপিছত আকৌ কানাডালৈ পলাই যায় তেনেকুৱা এগৰাকী আছিল পঞ্জাৱত যিহেতু ডাঙৰ বিস্ফোৰণ সংঘটিত হৈছিল আপোনাৰ হয়তো এইটো মনত আছে সেই পঞ্জাৱৰ বিস্ফোৰণত জড়িত আছিল এগৰাকী খালিস্তানী আৰু এই হৰদীপ সিং নিজৰ যিগৰাকীৰ পৰা এই ঘটনাটোৰ সূত্ৰপাত ঘটিছে আৰু এই হৰদীপ সিং নিজৰক 18 জুনত হত্যা কৰা হৈছিল কানাডাৰ ব্ৰিটিছ কলম্বিয়াৰ যিটো গুৰুদ্বাৰৰ পাৰ্কিঙত এখেতক হত্যা কৰা হৈছিল আপোনাক সবিস্তাৰে জনাবলৈ চেষ্টা কৰি আছোঁ কিহৰ পৰা এই ঘটনাটো আৰু বেছিকৈ উকমুকনি হৈছে এইগৰাকীক হত্যা কৰাৰ পাছত তেখেতক ডিফেন্স দি এতিয়া প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৱে ভাৰতক সকিয়নি দিছে যে আমাৰ ঠাইলৈ আহি আমাৰ কানাডিয়ান এগৰাকী ভাই ভনীক আপোনালোকে কিয় হত্যা কৰিব মনত ৰাখিব যে 1997 চনত এই নিজৰ ভাৰতৰ পৰা কানাডালৈ গৈছিল এওঁ বহুতবাৰ বিচাৰিছিল যে খালিস্তান এখন পৃথক দেশ হ'ব লাগে পৃথকে তেওঁলোকক স্থান লাগে সেয়া সম্ভৱ নোহোৱাৰ পাছত তেখেত কানাডালৈ গুচি গ'ল কাৰণ তেওঁলোকে জানে এই শিপাডাল কানাডাত আছে যদিহে আপুনি বিৰোধ কৰিছে কানাডালৈ যাওক কানাডাৰ পৰা আপোনাক গোটেইখিনি আপুনি লিংক পাই যাব আৰু সেইকাৰণে এওঁ কানাডা গৈছিল 1997 চনত তাৰ পাছত তেওঁ থাকি 2013-14 চনত পাকিস্তান আহিলে আৰু মাত্ৰ 1.5 বছৰ সময় তেওঁ পাকিস্তানত থাকিলে আৰু পাকিস্তানৰ পৰা আহি কুটাঘাত সংঘটিত কৰিলে ভাৰতত পঞ্জাৱত বহু নিজৰে বাই ভনী বহুতৰ মৃত্যু হৈছিল এই নিজৰৰ উৎপাতত নিজৰৰ এই কুকান্তত আৰু তাৰ পাছতে তেখেতক দেশদ্ৰোহী বুলি চিনাক্ত কৰা হৈছিল আৰু এইগৰাকী দেশদ্ৰোহীক বিচাৰি 10 লাখ টকা পৰ্যন্ত দিয়া হ'ব বুলি ভাৰত চৰকাৰে ঘোষণা কৰিছিল আৰু সেয়েহে কানাডাত তেখেতে লুকাই আছিল আৰু তেওঁক যেতিয়া মৰা হ'ল মাৰি পেলোৱা হ'ল 18 জুনত তেতিয়া লগে লগে যিগৰাকী প্ৰধানমন্ত্ৰী তেখেতে খুদ পাৰ্লিয়ামেণ্টত কৈছে ভাবক আমাৰ যেনেকৈ এতিয়া আমি খবৰ জনাই আছোঁ নতুন সংসদ ভৱনৰ আমাৰ লৈছে এনেকৈ ৰাজ্যসভা লোকসভাৰ পাৰ্লিয়ামেণ্ট তেওঁলোকৰ কথাটো আছে তেওঁলোকে তাত জনাইছে তাত প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজে অভিযোগ তুলিছে যে ভাৰতে আহি আমাৰ মাটিত আমাৰ খালিস্তানী ভাইক মাৰি পেলালে যিগৰাকী খালিস্তান অৱস্থা আমাৰ কাৰণে দেশদ্ৰোহী ভাৰতে কৈছে আমিতো মৰা নাই কি প্ৰমাণ আছে নিশ্চয় আমি মৰা নাই
তার কি প্রমাণ আছে কোনোবা এগৰাকী দেখদ্রোহী হৈছে বুলি আমি ভিতৰত সময় মাৰি নাহিব পাৰো সেই কথা বারম্বাৰ এছ জয়শঙ্করে কৈ আছে সেই কথা বিদেশী মন্ত্রালয়ে বৈদেশিক মন্ত্রালয়ে বারে বারে কৈ আছে আমি হত্যা কৰা নাই কিন্তু জাস্টিন ট্রুডোৰ কথাটো নুশুনে জাস্টিন ট্রুডোৰ কৈছে যে নাই আমি স্ট্রং এলিমেন্ট পাইছো ইয়াত স্ট্রং প্রুফ আছে আমাৰ হাতত আমি বহুখিনি আগবাঢ়ি গৈছে এই ক্ষেত্রত যে ভারত জড়িত হৈ আছে আৰু সেই কথাক লৈ আমি যেটো আৰম্ভণিতে আপোনাক জনাবলৈ চেষ্টা কৰিছিলোঁ যে এগৰাকী ভাৰতৰ কূটনৈতিক বিষয়া যিগৰাকী শীৰ্ষ কূটনৈতিক বিষয়া আছিল তেখেতক তাৰ পৰা নিলম্বন কৰা হ'ল আৰু ইয়াৰ লগে লগে ভাৰত কোনো কাৰণত বহি নাথাকে লগে লগে ভাৰতেও নিলম্বন কৰি দিলে আমাৰ ইয়াত থকা কানাডাৰ শীৰ্ষ যিগৰাকী বিষয়া কূটনৈতিক বিষয়া টিট ফৰ টেট ইয়াতকৈ বেছি আৰু একো কৰিব নোৱাৰে আটাইতকৈ সঠিক সিদ্ধান্ত লোৱা হৈছে কাৰণ যদিহে এনেধৰণে ঘটনাৱলীবোৰ আগবাঢ়ি গ'লহেঁতেন যদিহে আমি মনে মনে থাকিলোহেঁতেন তেতিয়াহ'লে হয়তো কানাডাই আৰু লাই পালেহেঁতেন কানাডাই আমাক ক্ষতি কৰিবলৈ আৰু সুযোগ পালেহেঁতেন আৰু সেই সুযোগ ভাৰতে কেতিয়াও নিদিয়ে ভাৰতে বাৰম্বাৰ কৈ আহি আছে তাৰ পাছত এগৰাকী প্ৰধানমন্ত্ৰীয়ে আমাৰ শত্ৰু বুলি জনা খালিস্তানীসমূহক তাত প্ৰশ্ৰয় দি আছে খালিস্তানীখিনিক প্ৰশ্ৰয় দিয়াৰ আঁৰত কথা আছে এইবাৰ সেইখিনি কথা ক'বলৈ লৈছোঁ কিয় এগৰাকী প্ৰধানমন্ত্ৰীয়ে কানাডিয়ানসকলক গুৰুত্ব নিদি খালিস্তানীসকলক কিয় ইমান গুৰুত্ব দিয়ে কিয় ইমান ছেফগাৰ্ড দি আছে তাৰ কাৰণটো হৈছে ভোট ভোট বেংক কানাডাৰ সম্পূৰ্ণ জনসংখ্যাৰ 5.1% 5.1% আছে খালিস্তানী নিউ ডেমক্ৰেটিক পাৰ্টিৰ যিগৰাকী নেতা জগমিত সিঙৰ সৈতে বিৰাট ভাল সম্পৰ্ক জাষ্টিন ট্ৰুডোৰ আৰু এওঁলোকে মিলি ইয়াত চৰকাৰ চলাই আছে গতিকে খালিস্তানীক কোনো কাৰণত না ক'ব নোৱাৰে আৰু জাষ্টিন ট্ৰুডোৰ এটা বিৰাট বেছিয়ে ভাল পোৱা আছে খালিস্তানীৰ সৈতে আৰু সেইটো দেখা পোৱা গ'ল G20ৰ বৈঠকত আপুনি যদি দৃশ্য চাই G20 বৈঠকত যেতিয়া জাষ্টিন ট্ৰুডো আহিছিল তেখেতৰ সৈতে হাত মিলাব খোজোঁতেও তেওঁ হাত নিমিলায় আৰু যেতিয়াই তেওঁলোকৰ সৈতে বজাৰৰ কথা পাতিব লগা হৈছিল ট্ৰেডিঙৰ কথা পাতিব লগা আছিল যিখন বৈঠক সেইখন তেওঁলোকে কেঞ্চেল কৰিছে তেওঁলোকে এইটো অভিযোগ দিছে তাত থকা লোকসকলে এইটো অভিযোগ দিছে কানাডাৰ যিসকল বিশ্লেষক বা কানাডাৰ যিসকল প্ৰায় কিছুমান বুদ্ধিজীৱী তেওঁলোকে কৈছে যে প্ৰধানমন্ত্ৰীয়ে হেনো এওঁক নমস্কাৰ কৰি তেওঁক হেণ্ডশ্বেক কৰি ওলাই যাবলৈ কৈছে যে G20ৰ পৰা বাহিৰ হৈ যাওক এখন ফটো তেনেকৈ ভাইৰেল কৰি তেওঁলোকে ফটোখন দেখুৱাইছে আৰু কৈছে যে আমাক এনেধৰণে অপমান কৰা হৈছে এইসমূহ নিগেটিভ চৰ্চা কানাডাত বহুত চলি থাকে ভাৰতে যিমান আই উপায়কৈ নিজৰ মৰম দেখুৱাই থাকিলেও এওঁলোকে কিন্তু গুৰ মাৰিয়ে থাকে আৰু সেই ঘটনা এতিয়াও তাৰ বিৰোধিতা কৰা হোৱা নাই এওঁৰ দুদিন তেওঁৰ নিজৰ হেলিকপ্টাৰখন বেয়া হৈছে জাষ্টিন ট্ৰুডোৰ সেই হেলিকপ্টাৰখন ঠিক কৰিবৰ কাৰণে দুটা দিন সময় লাগিছে কিন্তু তেওঁলোকে কথা উলিয়াইছে যে ভাৰতে জোৰ জবৰদস্তি হেনো বুদ্ধি কৰি হেনো প্ৰধানমন্ত্ৰীগৰাকীক ইয়াত দুদিন ৰাখিছে যাতে বেলেগৰ ওচৰত ক'ব পাৰে যে চাহ আমি কি কৰিলোঁ অৱস্থা কিন্তু তেনেকুৱা কোনো ধৰণৰ ঘটনা ভাৰতে কৰা নাই এনেই অপবাদ দিয়া হৈছে আৰু কানাডাৰ মানুহখিনিক ভাৰতৰ বিৰোধিতাৰে থিয় কৰাবলৈ চেষ্টা কৰিছে কিন্তু লক্ষণীয় বিষয়টো হৈছে কানাডাই এই বিষয়টোত বা কানাডাৰ স্থানীয় লোকসকলে বা তাৰ লোকসকলে এই বিষয়টোক যথেষ্ট গুৰুত্ব নিদিয়ে মানে খালিস্তানী যিহেতু 5.1% আছে বাকীখিনি তেওঁলোকৰ লোকসকল তাত আছে গতিকে এই বিষয়টোক তেওঁ যথেষ্ট গুৰুত্ব নিদিয়ে কিন্তু এইগৰাকী জাষ্টিন ট্ৰুডো আৰু তেওঁৰ এই চৰকাৰখনে বহু সময়তে এনেধৰণে খালিস্তানীসকলক দিবলৈ বাধ্য হৈ আহিছে কাৰণ তেওঁলোকৰ জৰিয়তে এওঁলোকে নিৰ্বাচনৰ দেউনা পাৰ হ'ব পাৰে আপোনাক দুটামান ইনফৰ্মেশ্যন এই মুহূৰ্তত জনাব লাগিব অকল নিজৰে নহয় হৰদীপ সিং নিজৰ নহয় কানাডাত এনেকুৱা বহুকেইগৰাকী খালিস্তানী নেতাক হত্যা কৰাৰ ইয়াৰ পূৰ্বে খবৰ আছে আমি দুটামান নাম জনাব চেষ্টা কৰিছোঁ পৰমজিৎ সিং পাঞ্জুৱাৰ তেখেতক লাহোৰত হত্যা কৰা হৈছিল তেওঁ খালিস্তানী আছিল ছৈয়দ খলিদ ৰাজা বশীৰ আহমেদ পীৰ ৰিপুদমন সিং মালিক জহুৰ মিস্ত্ৰী ইব্ৰাহিম এনে কেইবাগৰাকীও খালিস্তানীক ইতিমধ্যে তাত হত্যা কৰা হৈছে আনকি G20 বৈঠকত যেতিয়া এইসমূহ কথা ওলাই আছিল যে আমাক ভালকৈ তাত ট্ৰিট কৰা হোৱা নাই আমাৰ প্ৰধানমন্ত্ৰীক বেয়া কৰা হৈছে সেইখিনি সময়ত খালিস্তানীয়ে এনেকৈ গুৰুদ্বাৰৰ সন্মুখত আহি এয়াৰপৰ্টৰ সন্মুখত আহি বহুবাৰ তেওঁলোকে আন্দোলন কৰিবলৈ চেষ্টা কৰিছিল ভাৰতীয়সকলৰ ঘৰে ঘৰে গৈ দম দিবলৈ চেষ্টা কৰিছিল হিন্দুসকলৰ ঘৰে ঘৰে গৈ দম দিবলৈ চেষ্টা কৰিছিল হিন্দু মন্দিৰসমূহ ভাঙি পেলাবলৈ চেষ্টা কৰিছিল ভাঙিছিল থাকিবলৈ শান্তি দিয়া নাছিল এনে এক পৰিঘটনাৰ মাজত এতিয়া কানাডাত থকা ভাৰতীয় প্ৰৱাসীসকল থাকিব লগা হৈছে তাত যে অকল খালিস্তানীয়ে যে আছে তেনেকুৱাও নহয় অকল খালিস্তানীও তাত নাই বিভিন্ন ধৰণৰ লোক তাত আছে প্ৰৱাসী বিভিন্ন জাতি বৰ্ণ নিৰ্বিশেষে তাত লোকসকল আছে কিন্তু তেওঁলোকৰ ওপৰত হাৰাশাস্তি কৰা আৰম্ভ কৰে এইসকল খালিস্তানীয়ে আৰু ছিখ ফৰ জাষ্টিছ এওঁলোকে বাৰম্বাৰ সকীয়াই আহিছে যে ভাৰতক দুটুকুৰা কৰি দিম ভাৰতক দ্বিখণ্ডিত কৰি দিম ভাৰতক ধ্বংস কৰি দিম
আৰু এনেধৰণে এতিয়া তেওঁলোকে প্ৰতিবাদী শ্লোগান দিয়ে আৰু সেই প্ৰতিবাদী শ্লোগান দিয়া দেশৰ দ্ৰোহী ভাৰতৰ বিদ্ৰোহী ভাৰতে বেয়া পোৱা শত্ৰু খালিস্তানীক মুষ্টিমেয় একাংশ শিখক ভৰণ পোষণ দি আছে জাষ্টিন ট্ৰুডে আৰু স্বাভাৱিকতে আমাৰ এই সম্পৰ্ক সেইবাবে নিশ্চয় বেছিদিন আৰু হয়তো নাথাকিব যদি এনেকৈ চলি থাকে প্ৰায় নাই কিন্তু ভাৰত কোনো কাৰণত আজিলৈকে হৰা নাই ভাৰতে কেতিয়াও নিজৰ সন্মান নিজৰ গৌৰৱ কাৰো আগত বেচা নাই নেবেচে এই ক্ষেত্ৰত সঠিক সিদ্ধান্ত এটা ইতিমধ্যে লৈ পেলাইছে যে কোনো কাৰণত কেতিয়াও কানাডাক মূৰৰ ওপৰত বহিবলৈ দিয়া নহ'ব যদিও তেওঁলোকৰ মাটিকালি বহুত পৰিসংখ্যা হিচাপত কম বুলি আপোনাক কৈছিলোঁ কওঁ পৰিসংখ্যা হিচাপত কানাডাৰ মাটিকালি 99,84,670 square kilometers মনত ৰাখিব যে 99 লাখ প্ৰায় 1 কোটি হ'ব হ'লহেঁতেন আৰু আমাৰ তাৰ তুলনাত কেৱল 32,87,263 square kilometers 204 গুণ বেছি ডাঙৰ কানাডাখন আমাতকৈ কিন্তু পপুলেশ্যনৰ ক্ষেত্ৰত আকৌ আমি তেওঁলোকৰ পপুলেশ্যন হৈছে 3.83 crore বৰ্তমানলৈকে 3,83 lakh কেৱল পপুলেশ্যন আৰু আমাৰ 143 কোটি বাৰু যি নহওক এই ক্ষেত্ৰত আকৌ আমাৰ যথেষ্ট বেছি আৰু আমদানি আৰু ৰপ্তানিৰ ক্ষেত্ৰত চাব ভাৰতে আমদানি কৰে মাত্ৰ 4.10 billion আৰু আমি ৰপ্তানি কৰোঁ 6.40 billion অৰ্থাৎ মুঠ 10.5 billion আমাৰ যোৱাটো বছৰত যোৱা 2021ত আমাৰ আদান প্ৰদান হৈছে ব্যৱসায় বাণিজ্য হৈছে কিন্তু সেই ক্ষেত্ৰত আমি 6.40 billion আমি দিওঁ তাৰপিছতো তেওঁলোকৰ কিন্তু লেভেলটো ঠিকে আছে এটা শেষত এটা কথা ক'ব লাগিব আপোনাক কৈ এই বিশেষ সম্প্ৰচাৰৰ পৰা বিদায় ল'ম ইন্দিৰা গান্ধীৰ 1984 চনত গুলিয়াই মৰা হৈছিল আৰু তেওঁক যে গুলিয়াই মৰাৰ সেই দৃশ্য তেওঁলোকে ৰাজপথত আজিকালি দেখুৱায় যেনেকৈ আমি শোভাযাত্ৰা কৰোঁ শোভাযাত্ৰাত যেনেকৈ ভেকচন ধৰা যায় শোভাযাত্ৰাত বহুতৰে প্ৰতীকী হিচাপে লৈ আমি আগবাঢ়োঁ তেনেকুৱাকৈ ইন্দিৰা গান্ধীক কেনেকৈ গুলিয়াইছিল 1984 চনত সেই কথাত তেওঁলোকে টেগলাইন লিখিছে নেভাৰ ফৰগেট 1984 এক প্ৰকাৰৰ ভাবুকি দি থাকে এনেকৈ সোমাই তহঁতক আকৌ গুলিয়াম বুলি গতিকে এইখিনি খালিস্তানীয়ে কানাডাত সেইখিনি কৰিবলৈ সুযোগ পাইছে পাকিস্তানতো নোৱাৰে সিমানখিনি কৰিবলৈ পাকিস্তানত নোৱাৰে কাৰণ পাকিস্তানৰ নিজৰে শত্ৰুতা কৰি শেষ হোৱা নাই ইমানখিনি শত্ৰুতা আছে শেষ হোৱাই নাই ভাৰতক পাৰাই নাই আৰু যদি খালিস্তানীও আহি সোমাই যায় নিদিব তেওঁলোকে প্ৰশিক্ষণ কিন্তু ঠিকে দি আছে পাকিস্তানক বেয়া কৰিবলৈ আমি সহায় কৰিম কিন্তু মাৰিমটো বেয়া কৰিমটো আমি নিজে কৰিম আৰু তেনেকুৱাকৈ সেইকাৰণে কানাডাই আন এখন পাকিস্তান তাত গঢ়ি থকাৰ নিচিনা হৈছে খালিস্তানীক লৈ আৰু খালিস্তানীসকলক তেওঁলোকে জেগা দিছে য'ত তেওঁলোকে প্ৰচেষণ কৰে আৰু এই প্ৰচেষণক তেওঁলোকে উদ্বুদ্ধ কৰে সহায় কৰে কানাডিয়ান চৰকাৰখনে সহায় কৰে কোনো কাৰণত তেওঁলোকক বেয়া নাপায় এনেধৰণে ভাৰতৰ প্ৰাক্তন এগৰাকী প্ৰধানমন্ত্ৰীক ৰাস্তাত গুলিয়াই মৰাৰ সেই যদি দৃশ্য প্ৰচেষণ কৰি তেওঁলোকে দেখুৱাই থাকে তাত চৰকাৰখনে একো নকয় তেন্তে ভাবক ভাৰতক কিমান ঘৃণা কৰে কানাডাই গতিকে এনেকুৱা এক পৰিৱেশৰ সূচনা হৈছে খং উঠে ভিতৰৰ পৰা গা শিয়ৰি উঠে বেয়াকৈ ক'বলৈ মন যায় কিন্তু শান্তি বজাই ৰাখিব লাগিব যেনেধৰণে সিদ্ধান্ত ল'ব লগা হয় সেই সিদ্ধান্ত লৈ আছে চৰকাৰখনে লৈছে সঠিক সিদ্ধান্ত এটা গ্ৰহণ কৰিছে আপোনাকো সন্তপূৰ্ণে আটাইখিনি কথা জনাবলৈ চেষ্টা কৰিলোঁ ক'ৰ পৰা কেনেকৈ হৈছে মাজত হয়তো দুই এটা থাকি যাব পাৰে সেইখিনিৰ বাবে ক্ষমা বিচাৰিছোঁ কিন্তু আপুনি এই বিশেষ সম্প্ৰচাৰ চাই থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত মই কৃপাঞ্জলে বিদায় লৈছোঁ